মোৰ জীৱনৰ এটা দেওবৰিয়া বিশেষলৈ সকলোকে স্বাগতম দেওবা মানে একদম ফ্রি ক্লাছ যে নাথাকে সেইকাৰণে তথাপিও জানো কামে পিছ এৰিব সেইকাৰণে এটা ভাল লগা কামকে কৰিবলৈ ললোঁ এটা ফটো ফ্ৰেম বনাই আপোনালোককো দেখুৱাম বুলি ভাবিলোঁ লগতে আমি ঘৰতে কিদৰেনো ফটোশ্বুট কৰোঁ আৰু মই ৰ'দত ইমান ঘূৰি ফুৰাৰ পাছতো কিয়নো কলা নকৰোঁ তাৰে এটা স্কিন কেয়াৰ টিপ আপোনালোকক জনাওঁ বুলি ভাবিছোঁ চ' আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ হেল্ল' এভৰিওৱান কি খবৰ সকলোৰে আজি হৈছে দেওবাৰ আৰু আজি আমি পুৰা কাম কৰিলোঁ এতিয়া খাই বৈ আজৰি হৈছোঁ এতিয়া ৰুটি খালোঁ আৰু কাম কৰি অকণমান আজি বেছি বেলেগ কাম নকৰোঁ বুলি ভাবিছিলোঁ তথাপিও ফটো ফ্ৰেম দুটা বনাওঁ বুলি ভাবিছোঁ এয়া দুয়োজনীয়ে ফটো ফ্ৰেম আৰু এইফালে মই আঁকি আছোঁ ফ্ৰেমটো প্ৰথমতে বহীখনত আঁকি লওঁ তাৰপাছত বনাম কেনেকুৱা হয় ৰিজাল্টটো আপোনালোকক দেখুৱাম বাৰু আৰু লগতে আজি দেওবাৰ দিনাখনি আজৰি আমি কি কিনো কৰি থাকোঁ তাকে আপোনালোকক দেখুৱাওঁ বুলি ভাবিছোঁ চ' আহক ভিডিঅ'টো আৰম্ভ কৰোঁ ইয়াত বনাম এটা ডিজাইন বনোৱা নাই ইয়াত বনাই থৈছোঁ এইটো বনাই লওঁ ডিজাইনটো আমি যোনটো চাৰ্কুলৰ ভিতৰত বনাইছোঁ সেইটো আমাৰ ফ্ৰেমটোৰ জোখ হয় যোনটোত মানে আমি ফটো ফ্ৰেমটো বনাম যোনটো ফ্ৰেমৰ জৰিয়তে সেই ফ্ৰেমটোৰ ভিতৰত আমি চাৰ্কুল বনাই লৈছোঁ আৰু স্কেলেৰে প্ৰপাৰ মেজাৰমেণ্ট লৈছোঁ ফটোখন কিমান ডাঙৰ হ'ব সেইটো চাই আমি ইয়াতে বনাই লৈছোঁ কিবা যদি খেলিমেলি হয় মানে ৰাবাৰে মচি ইয়াতে যাতে কৰিব পাৰোঁ কাপোৰত কৰিলে যিহেতু বেয়া হৈ যাব সেইকাৰণে ইয়াতে একদম গোটেই ডিজাইনটো বনাই লোৱা হৈছে আৰু এয়া আমাৰ নেক্সট ডিজাইনটো বনি গৈছে আৰু এইটো হৈছে এটা ফ্ৰেম আমি কৰিম বগা কাপোৰত আৰু এটা হৈছে এইটো ভেলভেট কাপোৰ অলপ মেৰুন কালাৰ আৰু বহি থকা ডিজাইনকেইটা ফ্ৰেমটোত তুলি ল'লোঁ কাপোৰত আৰু এইটো কেনেদৰে তুলিব লাগে সেইটো মই আগত ভিডিঅ' বহুতকেইটা দি থৈ দিয়া আছে আৰু যদি শিকিব বিচাৰে বিশেষকৈ তেন্তে কিতাপৰ ৱৰ্কশ্বপলৈ আহিব 11 আৰু 12 তাৰিখে এতিয়া আমি এম্ব্ৰইডাৰী কৰা ষ্টাৰ্ট কৰি দিছোঁ বহুত বেছি টান এম্ব্ৰইডাৰী কৰা নাই যোনটো বনাইছিলোঁ যে লতা নিচিনা ফটো ফ্ৰেম ফটোখনৰ ওপৰে ওপৰে তাত আমি ফ্ৰেঞ্চ নট মাৰি গৈছোঁ এইটো চিলাইক ফ্ৰেঞ্চ নট বুলি কয় গোটেইটোতে মানে ফুলৰ থোপা দিয়া হৈছে আৰু গোটেইখিনিত ফ্ৰেঞ্চ নট আৰু এইপাহত লেজি ডেজি কৰা হৈছে এইটো ভেলভেট কাপোৰৰ ওপৰত আৰু এতিয়া আমি এই টাইপত চাইপত লৈ আমাৰ গেটআপ চেঞ্জ হৈ গ'ল কাৰণ আমি আনকালে ৰিলচ বেছি বনোৱা নহয় আজি দেওবাৰ দেওবাৰ দিনাখনিৰ পৰা ক'লো নেযাওঁ এনেই ওলাই মেলি আছোঁ চেণ্ডেল ন বেলেগ পিন্ধি চাধবলৈ যাওঁ ৰিলচ বনাবলৈ এয়া আমাৰ ৰিলচ ইনষ্টাগ্ৰামত অলৰেডি পোষ্ট কৰিছোঁ বৰ বেছিও ভাল নাহিলে কিন্তু এইটো চিন মোৰ ভাল লাগিছে গৰম পৰা উঠিছে ৰ'দটো গ'ল বুলি আহিছিলোঁ ৰ'দ নাই যোৱা আছে যাওঁগৈ এতিয়া চাদৰ ওপৰৰ পৰা আহিলোঁ ফটোশ্বুট কৰি কিন্তু ফটো একেবাৰে ভাল নাহিলে কিন্তু স্কিনৰ একদম 12 বাজি গৈছে ৰ'দত আৰু সদায় আমি ছ'চিয়েল মিডিয়াত কাম কৰিলে ফটোশ্বুট মাৰোঁতে কেতিয়াবা কিন্তু ৰ'দত ধুনীয়া আহে দেই বস্তুবোৰ যেতিয়া আমি ফটোশ্বুট কৰোঁ তেতিয়া ৰ'দত ভাল আহে কিন্তু স্কিনৰ একদম অৱস্থা নাইকিয়া হৈ যায় আগতে যে মই তাৰ কাৰণে কিবা বেচন লগাই কিবাকিবি কৰিছিলোঁ কিন্তু এতিয়া একদমেই সময় নাপাওঁ সেইবোৰ কৰিবলৈ তাৰ কাৰণে এটা ফেচৱাশ্ব মই একদম খুচৰি খুচৰি উলিয়াইছোঁ সেই ফেচৱাশ্বটো স্কিনৰ স্কিন ব্ৰাইটেনিঙৰ মানে যোনটো ৰ'দত এতিয়া মই ধৰক ডিজাইনাৰ হিচাপে কাম কৰিলোঁ দোকানৰ পৰা কাট পিচ আনিবলৈ গ'লে ৰ'দত বহুত বেছি ঘূৰি ফুৰা হয় আৰু স্কিনৰ একদম মানে টেন হৈ পিনে কলা মলা পৰি যাওঁগে চ' ফেচৱাশ্ব এটা খুচৰি খুচৰি উলিয়ালোঁ ভাবিছোঁ আপোনালোকক এতিয়া দেখুৱাই দিওঁ সেইটো ফেচৱাশ্ব তাৰপিছত আকৌ ফটো ফ্ৰেমটো বনোৱালে উভতি যাম ফেচৱাশ্বটো হৈছে এইটো নিউডৰ স্কিন ব্ৰাইটেনিং 10 ৰিমুভেল ফেচৱাশ্ব আৰু ইয়াত কেশৰ আছে হালধি আৰু চন্দন আছে এইটো আপোনালোকে ইউজ কৰি চাব পাৰে যিসকলে বিশেষকৈ বাহিৰত কাম কৰে মানে কলেজলৈ গৈ থাকে বা অফিচ যায় তেনেকুৱা আমাৰ নিচিনা দোকানত বহুত ঘূৰি ফুৰিবলগীয়া ছোৱালীবোৰে এইটো ফেচৱাশ্ব ইউজ কৰি চাব পাৰে মই ডেছক্ৰিপশ্যনত লিংক দি দিম আপোনালোকে কিনিব পাৰিব প্ৰাইচ কি সকলোখিনি তাতে আপোনালোকে পাই যাব আৰু কেনেদৰে ইউজ কৰে ইনগ্ৰিডিয়েণ্ট কি কি আছে সকলোখিনি ইয়াত আছে
কিন্তু আপোনালকে টেস্ট এবাৰ কৰি সাবো যে যেহেতু ইয়াত হালদি আছে হালদিটো কেতিয়াবা কিছুমান মানুহৰ কাৰণে মানে অকনমান কেতিয়াবা মানে খজতি সদৰি হ'ব পাৰে ন হালদি লগালে হে কাৰণে আপোনালকে ইয়াত একবাৰ টেস্ট কৰি সাবো প্ৰথম প্ৰথম তাৰ পাছতহে ইউজ কৰিব পাৰিব কিন্তু ইমান বেছি একো প্ৰবলেম নিদিয়া নিচিনা লাগে মোৰ স্কিনটো যিটি বস্তু মানে শ্বুট নকৰে কিন্তু এইটো লগাইছোঁ ভালেই লাগিছে আৰু আৰু তেতিয়া এইটো যেতিয়াৰ পৰা পাইছোঁ মোৰ লগোৱা একমাহমান হৈ গৈছে তেতিয়াৰ পৰা মানে অকণমান স্কিনৰ যোনবোৰ কলা কলা দাগ পৰে যে ৰ'দত আহি পিনে সেইবোৰ গুচি যায় একদম আপোনালোকে ইউজ কৰি চাব পাৰে আৰু এই যে ফেচৱাশ্বটোৰ থিকনেছটো একদম ক্ৰীমৰ নিচিনা মানে পূৰা স্মুথ হয় মানে স্ক্ৰাব টাইপৰ একো বস্তু নাই স্মেলটো বহুত বেছি ধুনীয়া আমি যেতিয়াই ফেচৱাশ্ব কৰোঁ মানে এটলিষ্ট 30 ছেকেণ্ড মুখখন ভালকৈ মাছৱাশ্ব কৰিব লাগে তেতিয়াটো পোৱা যায় আৰু এয়া মই মুখখন ধুই আহিলোঁ লগালগ বাৰু ৰিজাল্ট একো দেখা পোৱা নাযায় কিন্তু একদম ৰিফ্ৰেছিং লাগে এতিয়া আপোনালোকক ফটো ফ্ৰেমকেইটা আকৌ দেখুৱা হওক কাম কৰোঁ এয়া দেখিছেই নহয় ফটো ফ্ৰেমৰ ওপৰৰ ফুলখিনি বনোৱা হৈ গ'ল ফুলটো এনেকৈ ওলমি থকা নিচিনাকৈ দিছোঁ অকণমান এতিয়া ফ্ৰেমটো বনাব লাগিব য'ত ফটোখন থাকিব তাৰ কাৰণে ক'লা ৰঙৰ গুলি সূতা লৈছোঁ নৰ্মেল কাপোৰ চিলোৱা সূতাটোৱে তাৰপাছত অলপ শকতকৈ লৈছোঁ সূতাডাল এতিয়া আজে টানি থৈছোঁ ভিতৰত ইমূৰৰ পৰা সিমূৰলৈ অকল টানি দিলেই হ'ব মই যিমান পাৰোঁ সিমান চিম্পুলকৈ ৰাখিছোঁ ফটো ফ্ৰেমটো সকলোৱে বনাব পাৰিব এইটো একদমেই ইজি চিলাইকেইটাও একদম ইজি হয় মানে যিসকলে নতুনকৈ ফটো ফ্ৰেম বনাম বুলি ভাবে যে মোৰ ষ্টুডেণ্টেই হওক বা সকলোৱে এইটো ডিজাইনত বনাই চাব পাৰা দেই সকলোকে কৈছোঁ এইখিনিতে এটা জৰুৰী কথা আপোনালোকক কওঁ যেতিয়া আমি ফটো ফ্ৰেম বনাওঁ ফটোকেইখন লেমিনেশ্যন কৰি দিয়াটো বহুত বেছি প্ৰয়োজনীয় কাৰণ 100% চিয়'ৰ ফটোকেইখন অলপ দিনৰ পাছত লেমিনেশ্যন নকৰিলে বেয়া হ'বই আৰু এয়া হৈছে আমাৰ ফাইনেল ৰিজাল্ট সবিশেষ আপোনালোকে ওচৰৰ পৰা শিকিবলৈ হ'লে তিতাবৰ ৱৰ্কশ্বপলৈ আহিব আজিলৈ আহিছোঁ বাই বাই